অঞ্চলৰে এটা নিজা পৰিৱেশতন্ত্ৰ থাকে। আমি আমাৰ অসমতো আমাৰ এটা পৰিৱেশতন্ত্ৰ আছে আৰু এই পৰিৱেশতন্ত্ৰৰ যিবিলাক উপাদান আছে সেই উপাদানবিলাকৰ ভিতৰত এই পাহাৰ পৰ্বত এটা বৰ গুৰুত্বপূৰ্ণ উপাদান। আমাৰ উত্তৰ পূব অঞ্চলত বেছি অংশই পাহাৰে ঢকা, বহুত উপত্যকা অংশত এই নদীখনৰ দুয়োপাৰে যথেষ্ট পাহাৰ আছে আৰু নদীৰ পাৰৰ উপৰিও আমি নদীৰ পাৰৰ পৰা ক্ৰমে উত্তৰে নাইবা দক্ষিণে যদি যাওঁ তেতিয়াহ'লে আমি পাহাৰ পাওঁ আৰু এই পাহাৰখিনি আমাৰ আচলতে গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিটো পৰিৱেশতন্ত্ৰ তাৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ। নৈৰ পাৰত, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত নাইবা অন্যান্য নদীৰ পাৰত য'ত পাহাৰ আছে অতি কঠিন শিলৰ পাহাৰ, তাতে হয়তো নদীখনে খহনীয়াৰ সৃষ্টি কৰিব পৰা নাই। আমাৰ এতিয়া গুৱাহাটীত বিশেষকৈ আমাৰ খহনীয়াৰ সমস্যাটো বেছি নাই কাৰণ আমাৰ পাহাৰকেইখন আছে, কিন্তু অন্য ঠাইত য'ত মানে তেনেকুৱা ধৰণৰ কঠিন শিলাস্তন নাই, পাহাৰ নাই, তাত নদীখনে মানে অনায়াসে খহনীয়াৰ সৃষ্টি কৰিব পাৰে। গতিকে আৰু এটা কথা আছে, আমি অসমখন গোটেই নদী জানজুৰিৰ ক্ষেত্ৰত বিখ্যাত নাইবা বিল খালৰ ক্ষেত্ৰত বিখ্যাত আৰু এইবিলাক ক্ষেত্ৰতো আচলতে পাহাৰে এটা ডাঙৰ ভূমিকা পালন কৰি আছে। পাহাৰৰ পৰা সৰু সৰু জানজুৰি বৈ আহিছে, পাহাৰৰ দাঁতি কাষৰীয়া ঠাইত বিল খাল আছে আৰু পাহাৰে বিল খাল নদীৰ এই প্ৰৱাহ গতিশীল কৰি ৰখাত মানে পাহাৰে সহায় কৰি থাকে। তাৰপিছত আৰু আমাৰ উচ্চতা বঢ়াৰ লগে লগে নামনি অঞ্চলত, নৈপৰীয়া অঞ্চলত, সমতল অঞ্চলত যিবিলাক উদ্ভিদ আমাৰ ঘাঁহনিকে আৰম্ভ কৰি যিবিলাক উদ্ভিদ পায় ক্ৰমান্বয়ে পাহাৰৰ ফালে যদি আমি গৈ থাকোঁ উচ্চতা বৃদ্ধিৰ লগে লগে উদ্ভিদৰো পৰিৱৰ্তন ঘটে আৰু সেইকাৰণে আমি পাহাৰীয়া অঞ্চলত যথেষ্ট বেলেগ বেলেগ উদ্ভিদ পাওঁ। কিছু উচ্চতাত পাহাৰীয়া অঞ্চলত বেলেগ উদ্ভিদ পাওঁ আৰু এই উদ্ভিদ আৰু আপোনাৰ উচ্চতাই লগ লাগি পেলাই বেলেগ বেলেগ আৱভূমিৰ সৃষ্টি কৰিছে আৰু সেই হিচাপে বন্যপ্ৰাণীৰ বিতৰণৰ ক্ষেত্ৰতো এই পাহাৰে এটা ডাঙৰ ভূমিকা পালন কৰি আছে। কিন্তু দুখৰ বিষয়, আমাৰ বিশেষকৈ ভূগোলৰ ক্ষেত্ৰতো আমি দেখিছোঁ এই পাহাৰবিলাকৰ বিষয়ে যি ধৰণৰ অধ্যয়ন হ'ব লাগিছিলে, পাহাৰৰ ভূতাত্ত্বিক গঠন, পাহাৰৰ উচ্চতা, পাহাৰৰ ঢাল, তাৰপিছত পাহাৰৰ মাটি আৰু পাহাৰত কি ধৰণৰ আপোনাৰ আৱাসভূমি নাইবা উদ্ভিদ আছে এই সম্পৰ্কে যিবিলাক আমাৰ অধ্যয়ন হ'ব লাগে সেই অধ্যয়নটো যিমান পৰিমাণে হ'ব লাগে সিমান পৰিমাণে হোৱা নাই। আৰু বিশেষকৈ পাহাৰবিলাকৰ অৱস্থান আৰু সেই পাহাৰবিলাকৰ লগত স্থানীয় মানুহৰ কি সম্পৰ্ক, পাহাৰবিলাকৰ নামবিলাক কেনেকৈ হ'ল, তাৰ ঐতিহাসিক নাইবা সাংস্কৃতিক যিবিলাক কথা জড়িত হৈ আছে সেই কথাবিলাক অত্যন্ত গুৰুত্বপূৰ্ণ। এতিয়া বিশেষকৈ যান্ত্ৰিক সভ্যতাৰ এটা ডাঙৰ কথা হ'ল যে সকলো কথা সমান কৰি ল'লে সুবিধা হয় আৰু এই মানে যান্ত্ৰিক সভ্যতাটোৱে সেইকাৰণে বহুত ক্ষেত্ৰত সমতল কৰিব গৈ পেলাই এই পাহাৰবিলাক লাহে লাহে নষ্ট কৰি আছে আৰু কিছু উন্নত দিশবিলাকত অৱশ্যে তেওঁলোকে এই কথাটো বুজি পাইছে। সেইকাৰণে তেওঁলোকে পাহাৰৰ অৱস্থান নাইবা পাহাৰৰ ঢাল, পাহাৰৰ প্ৰাকৃতিক পৰিৱেশ সাধাৰণতে নষ্ট নকৰে। আচলতে পৰম্পৰাগত জীৱন প্ৰণালীত প্ৰকৃতিৰ যিটো পৰিৱেশতন্ত্ৰ থাকে সেইটোৰ ওপৰত বৰ বেছি আঘাত কৰা নাযায় কাৰণ চাহিদাৰ কথাও থাকে আৰু আপোনাৰ পৰম্পৰাগত জীৱন প্ৰণালী সদায় প্ৰকৃতিৰ সুৰত সুৰ মিলাই থকা যায়। উন্নয়নৰ কথাবিলাক হোৱাৰ লগে লগে সাধাৰণতে আপোনাৰ পাহাৰ কাটি তাৰ পৰা শিল মাটি আনি পেলাই ক'ৰবাত নিম্নভূমি মাটিৰে পূৰণ কৰা, ক'ৰবাত ৰাস্তা তৈয়াৰ কৰা, নাইবা আজি যদি আমি কওঁ যে সমগ্ৰ গুৱাহাটী নাইবা তেনেকুৱা যিকেইখন নগৰ মহানগৰ আছে তাত যিবিলাক অট্টালিকা উঠিছে সেই গোটেই কনষ্ট্ৰাকশ্যন প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত নদীৰ বালি আৰু তাৰপিছত পাহাৰৰ শিল, গতিকে মানে এখন নগৰ গঢ়া মানেই আচলতে ক'ৰবাত হয়তো এখন পাহাৰ, ক'ৰবাত এখন বিল বা ক'ৰবাত এখন নদীত এই মানে প্ৰতিটো কথাই সমান্তৰালভাৱে আঘাত কৰি গৈ আছে। গতিকে আমি এতিয়া চাব লাগিব উন্নয়নটো লাগিব, কিন্তু উন্নয়নটো যিমান দূৰ পাৰি প্ৰাকৃতিক পৰিৱেশৰ লগত তাৰ অনুকূলে উন্নয়ন ব্যৱস্থাটো আগুৱাই নিব পাৰিলে ভাল। কিন্তু এতিয়া আধুনিক উন্নয়ন ব্যৱস্থা আমাৰ আহিছে আৰু সেই ব্যৱস্থাটো সাধাৰণতে জনসাধাৰণৰ হাতত মানে জনসাধাৰণৰ নিয়ন্ত্ৰণত নাই। আমাৰ গাঁৱৰ মানুহে যিসকলে এখন বিলৰ পাৰত নাইবা এখন পাহাৰৰ দাঁতিত নাইবা পাহাৰৰ ওপৰত যিয়ে বসতি কৰি আছে তেওঁলোকে সেই পাহাৰখন নাইবা সেই বিলখনক যিধৰণে তেওঁলোকে ধাৰণা ল'ব আৰু তেওঁলোকে পুৰুষানুক্ৰমে তাৰ লগত সহাৱস্থান কৰি তাৰ পৰা যিটো তেওঁলোকে মানে প্ৰাকৃতিকভাৱে যিটো লাভালাভ পাই আছে বা তেওঁলোকৰ জীৱন প্ৰণালীৰ লগত সেইটো বস্তু যিধৰণে জড়িত হৈ আছে, অন্য যিসকলে আহি ইয়াতে উন্নয়ন ব্যৱস্থা হাতত ল'ব বিশেষকৈ যান্ত্ৰিক উন্নয়ন, তেওঁলোকেতো সেই কথাটো অনুভৱ নকৰে। যিকোনো উন্নয়ন ব্যৱস্থা সাধাৰণতে তাৰ যিখিনি স্থানীয় মানুহ থাকিব, কাৰণ মানে হ'ল কি আমাৰ ভূমি সম্পদ হওক বা জল সম্পদ হওক নাইবা আপোনাৰ উদ্ভিদ সম্পদ হওক বনজ সম্পদ হওক, এই যি সম্পদে নহওক কিয় সেই সম্পদৰ সম্পদৰ যিটো বিতৰণ সেই বিতৰণৰ লগত
আমাৰ পৰম্পৰাগতভাৱে যিসকলে জীৱন যাপন কৰি আছে তেওঁলোকৰ এটা ডাঙৰ সাংস্কৃতিক সম্পৰ্ক আছে, আৰু সেইসকল মানুহে যদি এটা বিশেষ অঞ্চলত সেই সম্পদৰ আহৰণ নাইবা বিকাশ কি ধৰণে কৰা হয় সেই কথা যদি তেওঁলোকে অলপমানো তেওঁলোকৰ মতামত দিব নোৱাৰে, নাইবা তেওঁলোকৰ পৰম্পৰাগত যিটো অভিজ্ঞতা সেই কথা যদি অলপমান তাত দিব নোৱাৰে, তেতিয়াহ'লে সেই উন্নয়নটো আচলতে সেই স্থানীয় মানুহ আৰু স্থানীয় যিটো পৰিৱেশ তাৰ অনুকূলে নাথাকে, তাৰ প্ৰতিকূলে যায়। আৰু আমি যদি আমাৰ অসম ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহৰ জনজীৱন যদি চাওঁ, পৰম্পৰাগত জীৱন প্ৰণালী চাওঁ, তেতিয়াহ'লে আমাৰ যিটো পৰিভাগৰ যিটো গাঁথনি বা যিটো আমি ইংৰাজীত টপোগ্ৰাফি বুলি কওঁ, অসমীয়াত যিটো অসচাপৰ ভূপ্ৰকৃতি বুলি কওঁ, সেই ভূপ্ৰকৃতিৰ লগত ৰজিতা খুৱাই বংশানুক্ৰমে আমি পৰম্পৰাগতভাৱে আমাৰ খেতি, আমাৰ বসতি, আমাৰ মানে যাতায়ত, এই গোটেইবিলাক আমি তৈয়াৰ কৰি লৈছোঁ। আৰু আমি সেইকাৰণে মই সদায় কওঁ যে পৰম্পৰাই সাধাৰণতে প্ৰাকৃতিক পৰিৱেশ সাধাৰণতে বিনষ্ট নকৰে, আৰু হ'লেও খুব কম পৰিমাণে হয়। আৰু সেই পৰম্পৰা অস্বীকাৰ কৰি যদি আপোনাৰ উন্নয়ন ব্যৱস্থাটো আগুৱাই নিয়া যায় আৰু এই পৰম্পৰা যদি তাত অংশগ্ৰহণ কৰিব নোৱাৰে, তেতিয়াহ'লে আটাইতকৈ বিপদজনক কথা। প্ৰকৃতিৰ এটা ডাঙৰ সমন্বয় আছে, আমাৰ মানুহৰ জনসাধাৰণৰ মাজত সাংস্কৃতিক সামাজিক যেনেকৈ সমন্বয় থাকে, প্ৰকৃতিৰ মাজতো এটা সমন্বয় আছে। আৰু সেই সমন্বয়টো আমি যেনেকৈ সামাজিক সমন্বয় বিনষ্ট কৰিব নালাগে, ঠিক তেনেকুৱাকৈ প্ৰাকৃতিক বা পাৰিৱেশিক সমন্বয়টো আমি বিনষ্ট কৰা উচিত নহয়। পৰিৱেশৰ অনুকূলে উন্নয়ন ব্যৱস্থা পৰিচালিত কৰিব লাগিলে আমাক তথ্যৰ ভিত্তিটো খুব শুদ্ধ আৰু সঠিক হ'ব লাগে। বিশেষকৈ এই নদ নদী বিল খাল পাহাৰ উদ্ভিদৰ আৱৰণ অৰণ্য এই গোটেই কথাখিনিৰ এটা সুন্দৰ মানচিত্ৰায়ন হ'ব। প্ৰত্যেকে এই মানচিত্ৰায়নৰ যোগেদি আৰু তাৰ লগত জড়িত যিবিলাক পাৰিসাংখ্যিক তথ্য হ'ব, সেই তথ্যবিলাকে এটা আচলতে গোটেই ব্যৱস্থাটো বুজাৰ এটা ভেটি ৰচনা। আৰু সেই তথ্য তাৰমানে যদি এটা ভাল মানচিত্ৰ অংকন কৰি পেলাই পাহাৰ বা অন্যান্য উপাদানবিলাকৰ বিতৰণ দেখুৱাওঁ আমি, তেতিয়াহ'লে তাৰ ভিত্তিত উন্নয়ন ব্যৱস্থাটো সঠিক পথত আগুৱাই নিয়াটো আমাৰ সম্ভৱ হ'ব।